প্ৰাথমিক শিক্ষা বিভাগৰ অধীনত যোৱা আঠাইছ আগষ্টত পাঁচ হাজাৰৰ অধিক শিক্ষকক নিযুক্তি পত্ৰ প্ৰদান কৰা হৈছিলে আৰু এক ছেপ্টেম্বৰৰ পৰা তেওঁলোকে নিজৰ কৰ্মত যোগদান কৰিছে কিন্তু একাংশ এনেকুৱা শিক্ষক আছে যিয়ে নিজৰ স্কুলত যোগদান কৰিব পৰা নাই কাৰণ তেওঁলোকৰ স্কুল এম এল গেমেটত হৈছে নহ'লে তেওঁলোকৰ যি প'ষ্ট আছিল সেইটো ডাবোল পষ্টিং আগতে এপইণ্টমেণ্ট হৈ আছে বা তেনেধৰণৰ বিভিন্ন সমস্যা তেওঁলোকে সন্মুখীন হৈছে আৰু তেওঁলোকৰ বৰ্তমানলৈকে সেই সমস্যা সমাধান হোৱা নাই ডিৰ ফালৰ পৰা কোনো তেওঁলোকে ন'টিফিকেশ্যনো লাভ কৰা নাই কি হ'ব কি নহ'ব সকলোৱে এই চিন্তাত আছে আৰু তাৰ বিষয়ে আমি এই ভিডিঅ'ত আলোচনা কৰিম আশা হৈছোঁ এই ভিডিঅ'টো সকলোৰে গুৰুত্বপূৰ্ণ হ'ব যিসকলে এতিয়ালৈকে তেনে সমস্যাত ভুগি আছে নমস্কাৰ বন্ধুসকল আপোনালোকে চাই আছে আছাম গোপচাগৰ ডট কম অফিচিয়েল ইউটিউব চেনেল আহক ভিডিঅ'টো আৰম্ভ কৰোঁ আপোনালোকক ভিডিঅ'টো আৰম্ভ কৰাৰ পূৰ্বে এখন নটিফিকেশ্যন আমি দেখা ল'ব ওলাইছোঁ এইখন হৈছে ন অক্টোবৰত প্ৰকাশিত এখন ন'টিফিকেশ্যন ছেকেণ্ডেৰী এডুকেশ্যন ডিপাৰ্টমেণ্টৰ ফালৰ পৰা প্ৰকাশ কৰা হৈছে প্ৰীতম শইকীয়া ডাঙৰীয়াই প্ৰকাশ কৰিছে এই ন'টিফিকেশ্যনখন আৰু এইখন ডি ই ডি এছ চি ছেকেণ্ডেৰী এডুকেশ্যন অৰ্থাৎ আই এ এছ লগতে ডি অ'সকললৈ এই ন'টিফিকেশ্যন তেওঁলোকে পঠাইছিল আৰু ইয়াতে উল্লেখ কৰিছে যে একৈছ ছেপ্টেম্বৰত যি গভমেণ্ট লেটাৰ নাম্বাৰ আছিল অৰ্থাৎ গভমেণ্টে যি অ' ন'টিছ দিছিল যে ছেকেণ্ডেৰী এডুকেশ্যনত যদিও তেওঁলোকৰ এপইণ্টমেণ্ট এতিয়া এম এল কেমেট হৈছে তেওঁলোকক জইন কৰিব দিব লাগে অৰ্থাৎ যদিও কোনোবাই এম ই স্কুলত এপইণ্টমেণ্ট পাইছিল আৰু হাই স্কুলত এম এল কেমেট হৈছে তেওঁলোককো জইন কৰিব দিয়া হৈছে এই ন'টিফিকেশ্যনৰ মৰ্মে আৰু এটা কথা কোৱা হৈছিল যদি কোনোবাই এল পিত পাইছে আৰু তেওঁলোকৰ স্কুলখন হাইস্কুলৰ এম এল কেমেট হৈছে তথাপিও তেওঁলোকক ছেকেণ্ড্ৰী এডুকেশ্যনৰ অধীনত যি স্কুল আছে সেইখনতে জইন কৰিব দিয়া হৈছে কিন্তু এই ন'টিফিকেশ্যন তেওঁলোকৰ এইটো কথাই উল্লেখ কৰিছে যে নিউলি এপইণ্টমেণ্ট যি এপইণ্টেড যি যিসকল টিচাৰ টিচাৰ আছে তেওঁলোকে এলিমেণ্টেৰী এডুকেশ্যনৰ অদিনত হয় কিন্তু তথাপিও তেওঁলোকক ছেকেণ্ডেৰী এডুকেশ্যনৰ অদিনত জইন কৰিবলৈ দিয়া হৈছিল কিন্তু আজি আমি পুৱাই এটি শেহতীয়া খবৰ মতে এই ন'টিফিকেশ্যনখন কেঞ্চেল হ'বলৈ গৈ আছে অৰ্থাৎ এইমতে যি এম এ কেবিনেট হাইস্কুলত জইন কৰিব দিয়া হৈছিল এইটো কেঞ্চেল হ'ব অৰ্থাৎ যিসকলে এতিয়া হাইস্কুলত জইন কৰিছিল বা ব্লকত জইন কৰি ভাবি আছিলে তেওঁলোকৰ যিখন স্কুল আছে তাতেই জইন কৰিব পাৰিব সেইটো এতিয়া নহ'ব যিহেতু সেইখন ছেকেণ্ডেৰী এডুকেশ্যন ডিপাৰ্টমেণ্টৰ অধীনত হয় গতিকে সেনেকুৱা নহ'ব পাৰে বুলি আমি খবৰ এটা লাভ কৰিছোঁ আৰু নতুন খবৰ এটা লগতে আছে সকলোৰে ভালেই খবৰ সেইটো যে অহা তিনি চাৰিদিনৰ ভিতৰত তেওঁলোকৰ এই সমস্যা দূৰ হ'ব অৰ্থাৎ সোমবাৰৰ পৰা আপোনালোকে নেক্সট সপ্তাহ ধৰিব পাৰে যিকোনো সময়তে আপোনালোকৰ নতুন এপইণ্টমেণ্ট লেটাৰ ইছু কৰা হ'ব অৰ্থাৎ আগৰ যিখন এপইণ্টমেণ্ট লেটাৰ সেইখন নহ'ব নতুনকৈ আকৌ এবাৰ আপোনালোকে এপইণ্টমেণ্ট লেটাৰ পাব কিন্তু এপইণ্টমেণ্ট লেটাৰ আপোনালোকে ক'ত পাব তাৰ বাবে আপোনালোকে ভিজিট কৰিব ডি ই ডট আছাম ডট জি অ' ভি ডট ইন আৰু লগতে আমাৰ এই ভিডিঅ' ডেছক্ৰিপশ্যনত সেই লিংকটো দি দিম তাৰ পৰা আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব আপোনালোকক দেখাই দিছোঁ কোনটো লিংক হয় স্ক্ৰীণত দেখিছে ডাউনলোড ইণ্ডিভিজুৱেল এপইণ্টমেণ্ট লেটাৰ ইয়াতে আপোনালোকে ক্লিক কৰি আপোনালোকৰ নতুন এপইণ্টমেণ্ট লেটাৰ ডাউনলোড কৰিব পাৰিব কাইলৈৰ পৰা হয়তো কাইলৈ আপলোড নহ'ব পাৰে গধূলিলৈকে হ'ব পাৰে আপোনালোকে ট্ৰাই কৰি থাকিব মঙ্গলবাৰ বুধবাৰ বৃহস্পতিবাৰ যিকোনো সময়ত আপোনালোকৰ এপইণ্টমেণ্ট এটাৰ নতুনকৈ ইছ্যু হ'ব যিসকলৰ এনেকুৱা সমস্যা হৈছে তেওঁলোকৰহে এনেকুৱা এপইণ্টমেণ্ট এটাৰ ইছ্যু হ'ব গতিকে এয়াই আছিলে এক শেহতীয়া আপডেট আপোনালোকক জনাব লগা এটা খবৰ বহুতে সুধি আছিলে আমাক এই কথাটো সেইবাবে আপোনালোকক জনাবলৈ ভিডিঅ'টো প্ৰস্তুত কৰিলে অহাৰ আহিছোঁ আপোনালোকে নিশ্চয়কৈ ভিডিঅ'টো ভাল পাইছে যদি ভাল পাইছে শ্বেয়াৰ কৰক লাইক কৰক লগতে আমাৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি লোৱা নাই অহা আহিছোঁ ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ জয় অসম